वेलकम टू स्वीटी नंदन जर्नी। आज मैं अपना देखा ऊल्सो देवांशे कैने के की तल लगे दुदिन कफ सर्दी भल पाले यू डांगरे यूज पे और सर बेबीको दी पे। सो ये तल तो बनबर कारण आम लगे अजवाइन नहरू अपने चार पाँचा नहरू एने के खुंदन खुंदी लब। तार पिसत आमाक लागिबो जायफल। जायफल तो बहुत गरम होय आरो एटु जेनरली सब दुकानते पुआओ जाय। मस्टर्ड ऑयल, मस्टर्ड ऑयल तो एटु मोर घरत पिसा मस्टर्ड ऑयल होय किन्तु आपनालके नॉर्मल जेतु दुकानत किना होय नॉर्मल मस्टर्ड ऑयल दिबो पारे। गेसत प्रथम बाटीटु दि दिसु। दि केने मय प्रथम तेलटु गरम करि लम कारण तेलटुर जेतु केसा भाव होय हेतु जाब लागे তিতিয়াহে মানে বস্তুটো ভাল হয়। নহৰু আৰু আজৱাইন দি দিব লাগিব। নহৰুটো মানে দেই যাব নালাগে, কলা ভাবটো আহিব নালাগে, এটো সদায় মনত ৰাখিব। যদি এটো কলা হৈ যায় তেতিয়া হলে কোনো লাভ নাই এটোৰ। ইয়াতে এতিয়া মই জাইফলটো দিম। জাইফলটো বহুত হার্ড হয় হেতু কাৰণে সেকনিত এনেকে আমি মানে যিমান পাৰো আৰু পাউডাৰটো উলাই কিনে দিবলৈ চেষ্টা কৰিছোঁ। এইটো বেছি দিব নালাগে, একদম লিমিট অলপমান দিলে হল কাৰণ এইটো বহুত গৰম হয়। এয়া মই গেছটো এতিয়া অফ কৰি দিছোঁ কাৰণ তেলটো দেখিছে পুৰা গৰম হৈ গৈছে। এইটো যিটো মানে তেল হয় এইটোৰে দেৱাংশে দুদিনত ভাল পাই গৈছে। মানে বেলেগ মই কোনো ধৰণৰ মেডিসিন বা ডক্টৰকো ফোন কৰিবলগীয়া নহল বা মই নেজেল স্প্রে সেলাইন ৱাটাৰ যিটো নাকত দিয়ে একো মই দিয়া নাছিলোঁ। জাস্ট এই তেলটোৰে মই তাক মালিচ দিছিলোঁ, সেইখিনিয়ে সি ভাল পাই গ'ল। সো আপোনালোকেও ব্যৱহাৰ কৰিব, ডাঙৰেও পাৰে সৰুও পাৰে। সো তেনেকুৱা একো নাই। মই 3 মান্থৰ পৰা দেৱাংশক এই তেলটোৰে মালিচ কৰি আছোঁ। তো আই এম শিয়'ৰ আপোনালোকে বুজি পাইছে কিমানখিনি ভেলুয়েবল হয় এইটো। এইটো ট্ৰাইড এণ্ড টেষ্টেড হয়। তাৰে পিছতে মই ভিডিঅ'টো একচুৱেলি বনাইছোঁ কাৰণ নিজে যেতিয়ালৈকে নেজানিম তেতিয়ালৈকে একো বস্তু শ্বেয়াৰ কৰিবলৈ ভাল নালাগে। সো এইটো কাৰণে মই এইটো কমপ্লিটলি ট্ৰাই কৰি লৈছোঁ। সো এয়া দেখিছে কেনেকুৱা হৈছে কালাৰটো আৰু নহৰুটো পুৰি যাব দিয়া নাই মই। এইটো মই চেকি লম কাৰণ ইয়াতে যিবোৰ পাৰ্টিকলছ আছে মই এই তেলটো নাকত দিম। সো সেই পাৰ্টিকলছবোৰ নাকত যোৱা চান্সেছ থাকে। তো সেইটো কাৰণে চেকি থৈ দিওঁ আৰু লগতে এইটো পিছতো মই গৰম কৰি মালিচ দিম। সেইটো কাৰণে মই চেকিয়ে থৈ দিওঁ বস্তুটো। তো আপোনালোকেও এনেকে বনাই কিনে থৈ দিব পাৰে যিটো আপুনি যেতিয়াই মালিচ দিয়ে তাৰে আগে আগে গৰম কৰি ল'লে হৈ যায় তেলটো। যেতিয়াই মানে মালিচ দিয়াৰ আগতে খালি এটা বস্তু মনত ৰাখিব, ৰুমটো বন্ধ কৰি ল'ব আৰু লগতে ফেন বন্ধ কৰি ল'ব। আৰু যদি ঠাণ্ডাৰ দিনত মালিচ দি আছে তেতিয়াহ'লে হিটাৰ চলাব আৰু লগতে হিটাৰ চলালে পানী এটা বাল্টিত বা এটা সৰু বাটিত থৈ দিব, পিঠিত লগাব, ভৰিত লগাব, তেলটোৰে মালিচ দিব ভৰিৰ তলুৱাটোত, আচলতে চেষ্টত দিব আৰু পেটত। পেটত এইটো কাৰণে দিবলৈ দৰকাৰ কাৰণ চৰ্দি লাগি থাকিলে বেবীৰ বহুত ইনডাইজেশ্যন হয়, সেইটো বস্তু নাইকিয়া হৈ যায় যদি আপোনালোকে এইটো তেলেৰে বেবীক এনেকৈ ক্ৰছ কৰি কিনে যিটো ষ্টাইলত দেখাইছে এইটো ষ্টাইলত যদি আপোনালোকে মালিচ দিয়ে তেতিয়াহ'লে বেবীৰ এপিটাইটটোও আহিব, লগতে গেছ যিখিনি থাকে সেইখিনিও নাইকিয়া হৈ যাব। এয়া দেখিছে কেনেকৈ তাই কৰিছে আৰু বেবী বহুত এনজয় কৰে। মানে জেনেৰেলি দেৱাংশ এতিয়া ডাঙৰ হৈছে, সি মালিচ ইমান এটা কৰিব নিদিয়ে কিন্তু এয়া দেখিছে সি মালিচ কৰিব দি আছে। আণ্ডাৰ আৰ্মছত তেলটো দিব নাপাহৰিব। আণ্ডাৰ আৰ্মছত মানে দিবই লাগে, তেতিয়াহে আপোনাৰ বেবীৰ চৰ্দিটো ভাল হ'ব। সেইটো তেল বহুত গৰম হয়, বহুত মেক্সিমাম বাচ্চাৰ লগোৱাৰ পিছত খামুচিও হৈ যায়। সো সেইটো কাৰণে চাই ল'ব, জেনেৰেলি দেৱাংশৰে খামুচি হৈ যায়। তো সেইটো কাৰণে মই মানে চাই চিতিহে জাষ্ট লগাওঁ। তো দুদিনত লগাওঁতে সি ভালো পালে আৰু তাৰ খামুচিও হৈ গ'ল অলপ অলপ, অলপ অলপ বেছি নাই, অলপ অলপ হৈ যায় কাৰণ বহুত গৰম হয় এই তেলটো। সেইটো কাৰণে হাতৰ তলুৱাটোত মালিচ দিবলৈ নাপাহৰিব কাৰণ সেইবোৰ জেগা বেছি ঠাণ্ডা হৈ থাকে,
हेतु कारणे हेबुर जगत बेसिके मालिशटो दिया दरकार तारे पिसत बेबी केटा क्विक गरम पानी शावर एटा दिबो लागे तेतिया कि होय हिहतर बडीटोर जिमान माने हेरी जास थाके हेबुर गुसि जाय नाकत तेल तो दिबोय दिबो एनेकवाके मय दिसु जेनेके एनेके खुमाय दिबो एकदम तेल तो सो दैट आरो बेबी एको आमोनी नकरे कारण हिहतर नोजबुर खुली जाय तेतिया इतिया देवांशे एटा क्विक हॉट वाटर शावर लय सो एकदम फटाफट एकदम गरम पानी रे जस्ट गाटु धुआई दी हुई जुआर पिसत आपना लके एनेके आको भोरी खनत तेल अकमान दी मालिश करिबो पारिबो मालिश करी किने भोरी खनत आपना लके ढाकी दिबो लागिबो तेतिया की हबो बटाटु न जाय आरो फेन खन ऑन राखिबो कारण बेबी बॉडी टु ऑलरेडी गरम होय जाय जितु तेलेर आपना लके मालिश करिसे सो हेतु कारणे स्वेटिंग आहा चांसेस थाके तो बेबी स्वेटिंग टु हब निदिब कारण स्वेटिंग हले बेबी कफ जमी जाबो हेतु कारणे स्वेटिंग हब निदिब स्लोली वन बा टु फेन खन चलाय गाटु ढाकी दिब एखन पातल बेडशीट बा जी आपना लके व्यवहार करे हेयारे सो एटु देखिसे एने क्वाके मय लगाय दिसु तेल टु लगाय दियार पिसत मय तार कापुरेरे ता भरिखन ढाकी थय दिम सेम तेने क्वाके मय हात केखनु तार मालिश दिम हुआर पिसत एटु जेनरली हॉट वाटर शावर लुआर पिसत बॉडी टु रिलैक्स होय जाय सो तारे पिसत तो धुनिया के हिते हुए सो इतिया एया देखिसे हातत हातटो मय मालिश दिम एनेकवाके सो एखिनिये आपुनी करিব লাগে আৰু সাবো রেজাল্ট তো আপোনালকে নিশ্চয় পাব सो वीडियो तो साय सगे भाल लागिले लाइक करিবো शेयर करিবো कमेंट करিবো नपाहरিবো আৰু সাবস্ক্রাইব करিবো आको आहिम आमी एटा नतुन वीडियो लई किने टिल देन आई होप আপোনালকে সবে আপনার বেবি ভালকে টেক কেয়ার কৰি আছে আৰু ভালকে টেক কেয়ার কৰিব এণ্ড সব বেবিজ বুৰজন ভালে থাকে ষ্টে সেফ ষ্টে হেলদি টেক কেয়ার টিল দেন উই কামস বাই বাই